নমস্কাৰ, আপোনাৰ এটিএম কাৰ্ডখন হেৰুৱালে আপুনি পুনৰ এখন নতুন এটিএম কাৰ্ড কেনেদৰে পাব সেই সম্বন্ধে জনাই বেংকৰ মেনেজাৰলৈ কেনেদৰে আবেদন কৰিব পাৰি সেই সম্বন্ধে এটা খুব সুন্দৰ ভিডিঅ' প্ৰস্তুত কৰি আনিছোঁ। আপোনালোকে অনুগ্ৰহ কৰি শেষলৈকে চাব। আবেদন বা অফিচিয়েল লেটাৰৰ ক্ষেত্ৰত আপোনালোকে সদায় মনত ৰাখিব, খুব সহজ ভাষাত আবেদনখন লিখিবলৈ চেষ্টা কৰিব আৰু একেবাৰে চমুকৈ লিখিবলৈ চেষ্টা কৰিব। একেবাৰে চমুকৈ আপোনাৰ মনৰ ভাৱটো ব্যক্ত কৰিব পৰাতেই আপোনাৰ দক্ষতাটো লুকাই থাকিব। অনাৱশ্যকীয়ভাৱে আবেদনখন দীঘল কৰাৰ কোনো প্ৰয়োজন নাই। তেন্তে আহকচোন আমি আবেদনখন চাওঁ। সকলোৰে সুবিধা হোৱাকৈ আবেদনখন আমি অসমীয়া আৰু ইংৰাজী দুয়োটা ভাষাতেই লিখিবলৈ চেষ্টা কৰিম। অনুগ্ৰহ কৰি আপোনালোকে এনেধৰণৰ ভিডিঅ' পাবলৈ আমাৰ চেনেলটো চাই থাকিব আৰু আপুনি যদি আমাৰ চেনেলটো নতুনকৈ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰিবলৈ একেবাৰেই নাপাহৰিব। প্ৰতি মাননীয় শাখা প্ৰবন্ধক মহোদয়, ইয়াৰ পাছত আপোনাৰ বেংকৰ নামটো লিখিব যিটোত আপোনাৰ একাউণ্ট আছে, বেংকৰ ঠিকনা লিখিব, তাৰপাছত তাৰিখটো লিখিব, তাৰপাছত বিষয় লিখিব নতুন এটিএম কাৰ্ড পাবলৈ আবেদন। মহোদয় মহোদয়া, সন্মান সহকাৰে আপোনাক জনাওঁ যে মই এই বেংকৰ এজন গ্ৰাহক হওঁ। মোৰ একাউণ্ট নম্বৰ, ইয়াত আপোনাৰ একাউণ্ট নম্বৰটো শুদ্ধকৈ লিখিব। মোৰ এটিএম কাৰ্ডখন হেৰুওৱা বাবে টকা উলিওৱা আৰু জমা কৰাৰ ক্ষেত্ৰত বহুত অসুবিধা হৈছে, সেয়েহে মোক নতুন এটিএম কাৰ্ড এখন দিবলৈ মহোদয়ক বিনম্ৰ আবেদন জনালোঁ। ইয়াৰ পাছত সোঁহাতে তলত আপোনাৰ বিশ্বাসী বুলি লিখি নিজৰ চহী, নাম, ঠিকনা লগতে মোবাইল নম্বৰ সম্পূৰ্ণ শুদ্ধ আৰু স্পষ্টকৈ লিখি দিব। লগতে প্ৰয়োজন অনুসৰি আপোনাৰ বেংকৰ পাছবুকৰ ফটো ষ্টেট কপি, আধাৰ কাৰ্ড, পেন কাৰ্ড, ভোটাৰ কাৰ্ড আদি গাঁঠি দিব, প্ৰয়োজন অনুসৰি দিব, সেইটো কথা মনত ৰাখিব। এতিয়া আমি ইংৰাজীত আবেদনখন লিখিম। টু দ্য ব্ৰাঞ্চ মেনেজাৰ, ইয়াৰ পাছত বেংক নেম, নিজৰ বেংকৰ নামটো দিব, তাৰপাছত বেংকৰ এড্ৰেছটো দিব আৰু ডেট দিব, তাৰপাছত ছাবজেক্ট এপ্লিকেশ্যন ফৰ নিউ এটিএম কাৰ্ড, ৰেচপেক্টেড ছাৰ মেডাম, উইথ ৰেফাৰেন্স টু দ্য ছাবজেক্ট চাইটেড এবভ আই উড লাইক টু ইনফৰ্ম ইউ ডেট আই এম এ কাষ্টমাৰ অফ দিছ বেংক এণ্ড মাই একাউণ্ট নাম্বাৰ ইজ, ইয়াত আপোনাৰ একাউণ্ট নাম্বাৰটো শুদ্ধকৈ লিখিব। আই হেভ লষ্ট মাই এটিএম কাৰ্ড ফৰ হুইচ আই কেন নট উইথড্ৰ এণ্ড ডিপ'জিট মানি, দেয়াৰ ফৰ আই এম ৰিকুৱেষ্টিং ইউ কাইণ্ডলি টু ইছ্যু এ নিউ এটিএম কাৰ্ড, থেংকিং ইউ। ইয়াৰ পাছত সোঁ চাইডে তলত ইয়াৰ্ছ ফেইথফুলি বুলি লিখি নিজৰ চহী, নাম, একাউণ্ট নাম্বাৰ, এড্ৰেছ আৰু মোবাইল নম্বৰ শুদ্ধ আৰু স্পষ্টকৈ লিখি দিব, লগতে প্ৰয়োজনীয় নথি পত্ৰ গাঁঠি দিব। একেবাৰে কম কথাত চমুকৈ এনেদৰে আপুনি এপ্লিকেশ্যন লিখিব পাৰিব। আপুনি যদি আমাৰ এই ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি কমেণ্ট কৰিব আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল বটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব।